অসমত কিমানটা তেল শোধনাগাৰ আছে? অসমত 4টা তেল শোধনাগাৰ আছে। অসমৰ আটাইতকৈ ওখ পাহাৰখনৰ নাম কি? এনেকুৱা প্ৰশ্নবোৰ আমি এই ভিডিঅ'টোৰে আপোনাৰ মঞ্চলৈ লৈ আহিছোঁ। ৱেলকাম টু এডুকেৰেন। আজি অসম চৰকাৰৰ বিভিন্ন ধৰণৰ পৰীক্ষাত আহিবলগীয়া অতি সম্ভাৱনাপূৰ্ণ প্ৰশ্ন আৰু খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন আমি এই ভিডিঅ'টোৰে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। প্ৰতিটো প্ৰশ্নৰ খুব সুন্দৰ বৰ্ণনা এই ভিডিঅ'টোৰে আপোনালোকৰ মাজত প্ৰদান কৰিম। আপোনালোকে ভিডিঅ'টি সম্পূৰ্ণৰূপে চাই থাকক। ইয়াত কি কৈছে, অসমত কিমানটা তেল শোধনাগাৰ আছে? আমি জানো পোনপটীয়াকৈ প্ৰশ্নৰ উত্তৰ ক'ব পাৰোঁ 4খন, কিন্তু এই প্ৰশ্নটো আমি ভালদৰে বুজি লোৱা উচিত। আমি প্ৰথমে অসমৰ মানচিত্ৰত শোধনাগাৰকেইখন চাই লওঁ। এয়া প্ৰথম ডিগবৈ তেল শোধনাগাৰ, গুৱাহাটীৰ নুমলীগড় তেল শোধনাগাৰ, চৰি নুনমাটি তেল শোধনাগাৰ, 3 নম্বৰ তেল শোধনাগাৰ গোলাঘাট আৰু বঙাইগাঁও শোধনাগাৰ। এইটো যে দেখিছে এয়া বঙাইগাঁও জিলাত অৱস্থিত, ঢালিগাঁও অঞ্চলত আছে। প্ৰেজেণ্টলি বহু এটা বৃহৎ এৰিয়া, এইটো আজিকালি চিৰাং জিলাত পৰিবই, চৰি কোকৰাঝাৰতো পৰে। এতিয়া এই যিটো বঙাইগাঁও ৰিফাইনাৰী, এই বঙাইগাঁও ৰিফাইনাৰী গঠন হৈছিল 1962 আৰু ইয়াৰ তত্বাৱধান কৰে BPCL, মানে ভাৰত পেট্ৰলিয়াম কৰ্পৰেচন লিমিটেড। ছেকেণ্ড গুৱাহাটী, গুৱাহাটীস্থিত নুনমাটি তেল শোধনাগাৰ 1962 স্থাপন হৈছিল। ইয়াৰ পিছতে আমি আহিম নুমলীগড় তেল শোধনাগাৰ NRL। কেতিয়াবা NRLৰ ফুল ফৰ্ম এক্সামত সোধে। NRL মানে হ'ল নুমলীগড় ৰিফাইনাৰী লিমিটেড, আৰু ইয়াৰ স্থাপন হৈছিল 1999। আৰু ফোৰ্থ ডিগবৈ, আপোনালোকে জানে যে ডিগবৈ শোধনাগাৰ হৈছে এছিয়াৰ ভিতৰতে আটাইতকৈ পুৰণি শোধনাগাৰ, আৰু এই শোধনাগাৰৰ স্থাপন হৈছিল 1901 চনৰ 11 ডিচেম্বৰত। ঠিক আছে, গতিকে আমি লক্ষ্য কৰিলে দেখিম যে অসমত সৰ্বাধিক সংখ্যক তেলৰ শোধনাগাৰ আছে গোটেই ভাৰতবৰ্ষৰ তুলনাত, বা ভাৰতৰ অন্য ৰাজ্যবোৰৰ তুলনাত অসমত সৰ্বাধিক সংখ্যক তেলৰ শোধনাগাৰ আছে। এইটো এটা প্ৰশ্ন আমাৰ মাজত, যে সৰ্বাধিক সংখ্যক তেল শোধনাগাৰ থকা ৰাজ্যখনৰ নাম কি? ঠিক আছে, পৰৱৰ্তী প্ৰশ্ন, অসমৰ আটাইতকৈ ওখ পাহাৰখনৰ নাম কি? আমি পোনপটীয়াকৈ প্ৰশ্নৰ উত্তৰ জানো, কিন্তু প্ৰশ্নটিৰ আমি বিস্তৃত উত্তৰখন জানিবলৈ আমি প্ৰথমতে মানচিত্ৰত চাম। এয়া মানচিত্ৰত আমাৰ প্ৰশ্নটোৰ উত্তৰ যিহেতু বৰাক, বৰাক উপত্যকাৰ বৰাইল পাহাৰ, গতিকে যাক বৰাইল ৰেঞ্জ বুলি কোৱা হয়। এতিয়া এই বৰাইল ৰেঞ্জ সুদূৰ নাগালেণ্ডৰ পৰা মণিপুৰ, অসম আৰু মেঘালয়, এই 4খন ৰাজ্য আৱৰি আছে, আৰু ইয়াৰ বৃহৎ সংখ্যক এৰিয়া বিস্তৃত হৈছে অসমৰ ডিমা হাছাও জিলাত। এইটো প্ৰশ্ন হ'ব পাৰে যে বৰাইল পাহাৰে বা বৰাইল ৰেঞ্জে অসমৰ কোনখিনি এৰিয়াত সৰ্বাধিক সংখ্যক অঞ্চল আগুৰি আছে? সেয়া হ'ল ডিমা হাছাও জিলা। বৰাইল ৰেঞ্জে কেইখন ৰাজ্যক আগুৰি আছে? নাগালেণ্ড, মণিপুৰ, অসম, মেঘালয়, 4খন। ঠিক আছে, আৰু এই যি বিস্তৃত অঞ্চল, এই অঞ্চল প্ৰায় 80,000 কিলোমিটাৰ এৰিয়া বিস্তৃত, স্কুৱেৰ কিলোমিটাৰ। এতিয়া অসমত কেইখন সংৰক্ষিত, 5টি সংৰক্ষিত বনাঞ্চল আছে, 4খন আছে। চিৰাং, কোকৰাঝাৰ, চিৰাং, বাক্সা, ওদালগুৰি, মানে সম্পূৰ্ণ 4খন ইণ্ডিয়াত জিলাত আছে। ছেকেণ্ড শোণিতপুৰ আছে, শোণিতপুৰ জিলাত আছে। ৰাষ্ট্ৰীয় উদ্যানৰ ক্ষেত্ৰত ভাৰতৰ ভিতৰত অসমৰ স্থান কিমান? এইটো হৈছে অসমৰ স্থান দ্বিতীয় 2 নম্বৰ।
গতিকে ৰাষ্ট্ৰীয় উদ্যানৰ ক্ষেত্ৰত ভাৰতৰ ভিতৰত অসমৰ স্থান হৈছে দ্বিতীয়, প্ৰথম হৈছে মধ্যপ্ৰদেশ। মধ্যপ্ৰদেশত সৰ্বমুঠ 11খন ৰাষ্ট্ৰীয় উদ্যান আছে আৰু অসমত আছে 7খন ৰাষ্ট্ৰীয় উদ্যান। আমি যদি নামসমূহ এবাৰ মনত পেলাই থওঁ আমাৰ কাৰণে ভাল হ'ব। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান এষ্টাব্লিছ হৈছিল বা ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা হৈছিল 1974 চনত। মানাহ ৰাষ্ট্ৰীয় উদ্যান 1990। ডিব্ৰু ছৈখোৱা ৰাষ্ট্ৰীয় উদ্যান 1999। ওৰাং ৰাষ্ট্ৰীয় উদ্যান 1998। দিহিং পাটকাই 2021 চনৰ 9 জুন। ৰাইমনা 2021 চনৰ 8 জুন আৰু নামেৰি 1998। এই দিহিং পাটকাই আৰু ৰাইমনা এই দুটা যিহেতু লেটেষ্ট হয় এই দুটাৰ ওপৰত ভালকৈ প্ৰতিটো পইণ্ট মনত ৰাখি যোৱাটো খুবেই বেছি গুৰুত্বপূৰ্ণ। আমি এটা ভিডিঅ' যোগে এই দুইটা নতুনকৈ গঠন হোৱা ৰাষ্ট্ৰীয় উদ্যান সম্পৰ্কত যাৱতীয় তথ্য পাতি যোগান ধৰিম। পৰৱৰ্তী প্ৰশ্ন, অসমত কিমানটা ব্যাঘ্ৰ প্ৰকল্প সংৰক্ষিত বনাঞ্চল আছে, কিমানটা টাইগাৰ ৰিজাৰ্ভ আছে, কেইটা আছে? অসমত 4টা টাইগাৰ ৰিজাৰ্ভ আছে, প্ৰজেক্ট টাইগাৰ ৰিজাৰ্ভ। এটা হৈছে কাজিৰঙা, মানাহ, ওৰাং আৰু নামেৰি। এই 4খন ৰাষ্ট্ৰীয় উদ্যানত ব্যাঘ্ৰ প্ৰকল্প আছে বা প্ৰজেক্ট টাইগাৰ ৰিজাৰ্ভ আছে। পৰৱৰ্তী প্ৰশ্ন, অসমত কিমানটা জৈৱমণ্ডল সংৰক্ষিত অঞ্চল আছে, মানে বায়'স্ফিয়াৰ ৰিজাৰ্ভ কেইটা আছে? আমি জানো অসমত 2টাই বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে, এটা আছে মানাহ নেশ্যনেল পাৰ্ক আৰু ডিব্ৰু ছৈখোৱা নেশ্যনেল পাৰ্কত, ৰাইট? পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ বনপুৰুষ বা ফৰেষ্ট মেইন অফ ইণ্ডিয়া হিচাপে কাক জনা যায়? আমি জানো তেওঁ অসমৰে হয়, তেওঁ গতিকে অপশ্যন এ শুদ্ধ উত্তৰ হ'ব। যাদৱ পায়েঙে কোনটো অৰণ্য এককভাৱে ৰোপণ কৰে, ইয়াৰ কোনটো ফৰেষ্ট যাদৱ পায়েঙে কৰিছিল? ইয়াত যিটো মোলাই ফৰেষ্ট, অপশ্যন এ, এই মোলাই ফৰেষ্টেই যাদৱ পায়েঙে নিজে এই মোলাই ফৰেষ্টটো ৰোপণ কৰিছিলে। ঠিক আছে, পৰৱৰ্তী নিম্নলিখিত কোনখন জিলাত মোলাই বনাঞ্চল অৱস্থিত, মানে যাদৱ পায়েঙে কৰা সেই বনাঞ্চলখন মাজুলী জিলাত অৱস্থিত? অপশ্যন চি। নিম্নলিখিত কোনটো অসমৰ সপ্তম ৰাষ্ট্ৰীয় উদ্যান? তো আমি ইয়াৰ আগত এটা কথা কৈছিলোঁ, গোটেইকেইটা ৰাষ্ট্ৰীয় উদ্যানৰ নাম কৈছিলোঁ আৰু একেবাৰে নতুন একেবাৰে নতুন ৰাষ্ট্ৰীয় উদ্যানখন হৈছে দিহিং পাটকাই। আৰু তাত এদিন আগত যি ঘোষণা হৈছিলে এই নতুনকৈ ঘোষণা হোৱা ৰাষ্ট্ৰীয় উদ্যানখন আছে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান আৰু ৰাইমনা আছে কোকৰাঝাৰ জিলাত। ঠিক আছে, দিহিং পাটকাই আছে তিনিচুকীয়া। ইয়াত কৈছে অসমৰ ষষ্ঠ ৰাষ্ট্ৰীয় উদ্যান ৰাইমনা নিম্নলিখিত কোনখন জিলাত অৱস্থিত? ইতিমধ্যে আমি আলোচনা কৰিলোঁ এইটো কথা আৰু খুব গুৰুত্ব সহকাৰে আমি এইটো কৈছোঁ, বাক্সা, ডিব্ৰুগড়, কোকৰাঝাৰ, গোলাঘাট কোনখন জিলাত আছে? অপশ্যন চি, কোকৰাঝাৰ জিলাত আছে। ঠিক আছে, আৰু হয়তো হ'ব পাৰে প্ৰশ্ন যে কোকৰাঝাৰ স্থিত যিটো ৰাইমনা নেশ্যনেল পাৰ্ক, ৰাইমনা নেশ্যনেল পাৰ্ক যেতিয়া ইনগ্ৰেশ্যন হৈছিল, শুভাৰম্ভণি হৈছিল, মুকলি কৰিছিলে, কোনে কোনজন বা কোনগৰাকী মন্ত্ৰীয়ে কৰিছিল? পৰিমল শুক্লবৈদ্য। ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানত নিম্নলিখিত কোনটোৰ বাবে বিখ্যাত? ইয়াত কৈছে গল্ডেন লেঙ্গুৰ, পিগমি হক, গিবন, 100 ৰাইনো। আমি জানো ৰাইমনা নেশ্যনেল পাৰ্ক গল্ডেন লেঙ্গুৰ সোণালী বান্দৰৰ বাবে বিখ্যাত। পৰৱৰ্তী প্ৰশ্ন, অসমত নিম্নলিখিত কোনটো ঠাই বনৰীয়া ঘোঁৰাৰ বাবে জনাজাত? অসমত কিমানটা ইউনেস্কো বিশ্ব ঐতিহ্যক্ষেত্ৰ
জনসংখ্যা অনুসৰি অসমৰ স্থান। ইয়াত অসমৰ স্থান হৈছে 53 নম্বৰ। ভাৰতৰ সৰ্বাধিক জনসংখ্যা থকা ৰাজ্যখনৰ কমেণ্ট বক্সত জনাব। পৰৱৰ্তী উত্তৰ পূব ৰাজ্যসমূহৰ ভিতৰত আটাইতকৈ অনুসৰি অসমৰ স্থান কি? অতি সহজ প্ৰশ্ন। ভাৰতীয় ভূখণ্ডৰ কিমান শতাংশ মাটি অসম ৰাজ্যই আগুৰি আছে? কিমান আছে? 2.4%। এইটো স্থায়ীভাৱে যিহেতু ষ্টেটিক জিকে হয়, গতিকে অলমষ্ট ষ্টেটিক, গতিকে এইটো একেবাৰে মনত ৰাখি থোৱাটো ভাল। 2.4%। ভাৰতৰ মুঠ জনসংখ্যাৰ কিমান শতাংশ অসমত বাস কৰে? এইবোৰ যিহেতু ষ্টেটিক জিকে, আমি পোনপটীয়াকৈ উত্তৰ দিম, 2.4%। আন্তৰ্জাতিক সীমান্তৰ সৈতে অসমত কিমানখন জিলাৰ সীমান্ত আছে? এইটো খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু খুব মনোযোগ দি প্ৰশ্নটোৰ উত্তৰ জানিলোঁ। কিমানখন জিলাৰ সৈতে আন্তৰ্জাতিক সীমান্তৰ সৈতে বৰ্ডাৰ শ্বেয়াৰ কৰি আছে? মানচিত্ৰখন আমি চাম, ইয়াত দেখিম যে আমি জানো 8খন জিলা, আমাৰ অসমৰ 8খন জিলাই বহিৰাজ্যৰ সৈতে, বহিৰাষ্ট্ৰৰ সৈতে বাউণ্ডাৰী শ্বেয়াৰ কৰে। তাৰে ভিতৰত বাক্সা, চিৰাং, কোকৰাঝাৰ, ওদালগুৰি, কৰিমগঞ্জ, কাছাৰ, ধুবুৰী আৰু চাউচালমান আছে। এতিয়া বাক্সা জিলাই ভূটানৰ সৈতে বাউণ্ডাৰী শ্বেয়াৰ কৰি আছে। এইটো বাক্সা জিলা ভূটানৰ সৈতে বাউণ্ডাৰী শ্বেয়াৰ কৰি আছে আৰু এই পৰিমাণ হৈছে 90 কিলোমিটাৰ। তাৰপিছত আছে চিৰাং, এয়া চিৰাং জিলাই ভূটানৰ সৈতে বাউণ্ডাৰী শ্বেয়াৰ কৰি আছে, প্ৰায় 7 কিলোমিটাৰ। কোকৰাঝাৰ জিলাই ভূটানৰ সৈতে বাউণ্ডাৰী শ্বেয়াৰ কৰি আছে, প্ৰায় 40 কিলোমিটাৰ। ঠিক একেদৰে ওদালগুৰি জিলায়ো ভূটানৰ সৈতে বাউণ্ডাৰী শ্বেয়াৰ কৰে, প্ৰায় 80 কিলোমিটাৰ, 8080। একেদৰে আমি যদি বৰাকবুলিত আহি যাওঁ, ইয়াত দেখিম যে ইয়াত কৰিমগঞ্জ জিলাই বাংলাদেশৰ সৈতে প্ৰায় 3 কিলোমিটাৰ। একেদৰে কাছাৰ জিলাই বাংলাদেশৰ সৈতে প্ৰায় 70 কিলোমিটাৰ আৰু একেদৰে ধুবুৰী জিলাই বাংলাদেশৰ সৈতে 90 কিলোমিটাৰ আৰু চাউথ চালমাৰা 63 কিলোমিটাৰ বাউণ্ডাৰী শ্বেয়াৰ কৰে। পৰৱৰ্তী প্ৰশ্ন, প্ৰথমে কোনখন উত্তৰ পূব ৰাজ্যই অসমৰ পৰা আঁতৰি এখন পূৰ্ণাংগ ৰাজ্য গঠন কৰিছিল? খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন, মনোযোগ দিয়ক। ৰাজ্যখন হৈছে নাগালেণ্ড। 1963 অসমৰ পৰা আঁতৰি গৈ এখন পূৰ্ণাংগ ৰাজ্য হৈছিল প্ৰথম। অসমত কিমান শতাংশ মাটি বনাঞ্চলেৰে আৱৰি আছে? এইটো খুব সহজ, এইটো প্ৰশ্ন পৰীক্ষাত অহাৰ সম্ভাৱনা খুব বেছি আছে। উত্তৰটো হৈছে অপশ্যন চি, 34.1%। গতিকে এইখিনি খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকৰ মাজলৈ লৈ আহিছিল। যদি ভিডিঅ'টি ভাল লাগিছে, আপোনালোকে লাইক কৰিব। অসমৰ
হৈছে আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যান। গতিকে আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যান হৈছে কাজিৰঙা। ৰামচাৰ ছাইট, অসমত কিমানখন ৰামচাৰ ছাইট আছে? আমাৰ গোটেই অসমত এখনেই ৰামচাৰ ছাইট আছে, এখনেই ৰামচাৰ ছাইট আছে, সেয়া হৈছে দীপৰ বিল। আছে দীপৰ বিল। কোন বছৰত দীপৰ বিলক ৰামচাৰ ছাইট হিচাপে ঘোষণা কৰা হৈছিল? 2002 চনত। কোনখন নদী অসমত বিপদাপন্ন দক্ষিণ এছিয়াৰ নদী ডলফিন? ডলফিনৰ বাসস্থান যিটো এণ্ডেঞ্জাৰ অৱস্থাত আছে বৰ্তমান, শিশু এই শিশুছে। এইটো যিটো কুলচী নদী, এই কুলচী নদী দুষ্প্ৰাপ্য শিশু পঞ্চায়ত ৰাখিবলগীয়া প্ৰশ্নটো কুলচী নদীত পোৱা যায়। এইটো প্ৰশ্ন প্ৰায় বহুতকেইটা পৰীক্ষাত অহা দেখা হৈছে, গতিকে মনত ৰাখিলে নিম্নলিখিত ৰাজ্য পৃথিৱীৰ ভিতৰত সোণালী ৰঙৰ মুগা ৰেচম সৰ্ববৃহৎ আগত? এইটো প্ৰশ্নৰ উত্তৰ অসম, অপশ্যন চি। কোন বছৰত অসম চাহ কোম্পানী স্থাপন কৰা হৈছিল? অসম চাহ কোম্পানী আছাম টি কোম্পানী ৱাজ এষ্টাব্লিছড লিখিত কোনখন জিলাৰ জনসংখ্যাৰ ঘনত্ব আটাইতকৈ কম? পটীয়া প্ৰশ্ন, অসমৰ ৰাজ্যিক চৰাই কি বা অসমৰ ৰাজ্যিক চৰাইবিধৰ নাম কি? 1, 2, 3 দেওহাঁহ। অসমৰ ৰাজ্যিক গছ কি? 1, 2, 3 মলম। অসমৰ ৰাজ্যিক ফুল কি? 1, 2, 3 কপৌ। অসমৰ ৰাজ্যিক জলচৰ প্ৰাণী?